নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বৰা পল্ট্ৰি ফাৰ্ম। মই বহুত দিন ভিডিঅ' আপলোড কৰা নাই। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু আজি মই পুখুৰীটো দেখিছেই পিছফালে, আৰু এখন জালখন লৈ আনিছোঁ। আজি এখন নতুনকৈ কিনিছোঁ। এখন কিনিছিলোঁ 2 মাহমানৰ আগত, কিন্তু মই মাৰিব নাজানি এদিন মাত্ৰ ইউজ কৰিছোঁ। ছেকেণ্ডখন ফাট খাই গ'ল। তাৰপিছত আজি আকৌ এখন নতুন কিনি আনিছোঁ। আৰু আজি মই জালখন কেনেকৈ পুখুৰীত মাৰে ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাম, চাই যাব। বন্ধুসকল, আপোনালোকে মোৰ ভিডিঅ'টো চাই শেষত এটা লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু কেনেকুৱা পালে ভিডিঅ'টো জনাব শেষত কমেণ্ট কৰি। ফোনটো ওলাইছ নাই? ওলাইছে। সেইটো প্ৰথমতে এনেকৈ গাঁঠি কাটি ল'ব। গাঁঠিটো দি বাওঁ হাতখনত এনেকৈ বান্ধি ল'ব, আৰু এনেকৈ এতিয়া ৰাউণ্ড কৰিব। ৰাউণ্ড কৰি একেবাৰে লাষ্ট এই নেটখনৰ একদম ওচৰলৈকে পূৰা ৰাউণ্ড কৰিব। ৰাউণ্ড কৰি এতিয়া এই নেটখন ইমানকৈ হেৰি কৰিব, প্ৰায় 1.5 ফুটমানকৈ এনেকৈ লৈ কৰিব। তাৰপিছত এই গাঁঠিটো দেখিছে, তাৰপিছত এনেকৈ মেলি ল'ব। মেলি পেলাই এই বাওঁ হাতৰ কিলাকুটিটো এইখিনিত এনেকৈ দি দিব, কাৰণ পৰি গ'ল। তাৰপিছতে এই বস্তুটো এতিয়া এনেকৈ সোঁফালে দেখুৱা, এইফালে হাতত যে লৈ আছোঁ, দেখিছা নাই? দেখিছোঁ। এনেকৈ তাৰপিছতে এইটো অকণমান এনেকৈ দি ল'লোঁ। তাৰপিছতে এইখন এনেকৈ কৰি থাকিব। তাৰপিছত এতিয়া কেনেকৈ মাৰিলে গোল হ'ব, ফুলিব, সেইটো দেখাই আছোঁ। এনেকৈ মাৰিলে আপোনাৰ জালখন পূৰা ফুলি যাব। জালখন শিকিবলৈ হ'লে প্ৰথমতে নিজৰ চোতালখনত, আগফালৰ চোতালত বা চাদৰ ওপৰত আপোনালোকে ট্ৰাই কৰি চাব ফুলাবলৈ। যেতিয়া আপোনালোকৰ টিপাটো আহি যাব, তেতিয়া পুখুৰীত মাৰিব। পুখুৰীত তেতিয়া সহজে পৰিব। আৰু এতিয়া মই মাৰিম, আকৌ ঠিক কৰি লওঁ, এতিয়া মাৰিম, ফুলিব। আপোনালোকক যিমান পাৰিছোঁ মই দেখাইছোঁ, আপোনালোকে তেনেকৈ মাৰিব। আৰু ভিডিঅ'টো লাইক কৰি দিব হা। আৰু মই বহুত দিনে নাই দিয়া মই ইউটিউবত ভিডিঅ', আৰু ব্ৰইলাৰৰ ওপৰতে দিওঁ বেছিভাগ, আৰু ভিডিঅ' দিয়া নাই বহুত দিন। এয়া চাওক, মই মাৰিছোঁ মাছ। মই ভিডিঅ'টো এডিট কৰোঁতে মই এতিয়া কৈ দিছোঁ, মাছ গৰৈ মাছ এটা পালোঁ অকল, আৰু কাৱৈ মাছ এজনী পালোঁ, আৰু পুঠি মাছ এজনী পালোঁ। সেইটো কাৰণে আপোনালোকক মই আগত ভিডিঅ'টো কৈছিলোঁ দেখাম বুলি, কিন্তু নেদেখুৱালোঁ, চৰি দেই।